পুৱতি তৰা ধাৰাবাহিকখনৰ আজি নিশা আহিবলগীয়া এপিছডৰ প্ৰ'ম' মুকলি হৈছে আজিৰ প্ৰ'ম'টোলৈ আগবঢ়োৱাৰ আগতে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলেকেনো ডিপি দিবলৈ নাপাহৰিব আজিৰ প্ৰমৰ প্ৰথম ভাগত আমি দেখিবলৈ পাইছোঁ ৰত্নই বেদককৈ আছিল কেষ্ট কি হ'বগৈ কচোন এদিন দুদিনকৈ সময়বোৰ কিন্তু গৈ আছে সোনকালে কিবা এটা কৰ তাৰপিছত আমি প্ৰম দেখিবলৈ পাইছোঁ বিন্দুৱে বেদক কৈ আছিল মই মৰি যোৱা হ'লে ভাল আছিল না তেতিয়া কাৰো বজা হৈ নাথাকিলোহেঁতেন তাৰপিছত আমি প্ৰমদ দেখিবলৈ পাইছোঁ প্ৰজ্ঞাই কিংচুক কৈ আছিল কি তুমি এনেকৈ কৈছা প্ৰমৰ একেবাৰে অন্তিম ভাগত আমি দেখিবলৈ পাইছোঁ অনু বাটেৰে খোজকাঢ়ি গৈ আছিলে আৰু সন্মুখত মণি আহি থিয় হৈছিলে অৰ্থাৎ মণিয়ে বাইকখন আহি ৰখাইছিলে তেতিয়া মণিয়ে চশমাযোৰ খুলি অনুুৰ পিনে চাইছিলে সেই বন্ধু বান্ধৱীসকল আজি নিশা ন বজাত ৰং টিভিত আহিবলগীয়া পুৱতিতৰা ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে সেই আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল একেনৰ ডিপি দিবলৈ একেবাৰে নাপাহৰিব আৰু প্লিজ আপোনালোকে মোৰ ভিডিঅ' এটা লাইক কৰি দিব